যে 2008 চনৰ পৰা অল ইণ্ডিয়া এছ এছ বি ভলণ্টিয়াৰ এছ'চিয়েশ্যন, তাৰে অসম ৰাজ্যিক কমিটি অল আছাম এছ এছ বি ভলণ্টিয়াৰ এছ'চিয়েশ্যন, নৰ্থ ইষ্ট এছ এছ বি ভলণ্টিয়াৰ এছ'চিয়েশ্যন, আমাৰ যিখিনি চৰকাৰৰ ওচৰত ন্যায্যপ্ৰাপ্ত সেইখিনি দাবী কৰি অহা হৈছে, আৰু দাবী কৰি অহা কালত সেই সময়ছোৱাৰ ভিতৰত 2012 চনতে যে চেণ্ট্ৰেল কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ সচিবালয়ৰ পৰা এখন চিঠি ৰাজ্যিক প্ৰত্যেকটো ৰাজ্য 17খন ৰাজ্যৰ ৰাজ্যিক সচিবালয়বিলাকলৈ, সচিব মানে চিফ ছেক্ৰেটাৰী সকললৈ এখন চিঠি সহকাৰে এখন আঁচনি তেওঁলোকে প্ৰস্তুত কৰি দিছে। এইটো হৈছে চিফ ছেক্ৰেটাৰীলৈ দিয়া চিঠি। তাৰপিছত ইয়াৰ লগত এটা আঁচনি গাঁঠি দিয়া আছে কাৰ্যকৰী কৰিবৰ কাৰণে। এইখন আঁচনিত তেওঁলোকে আৰ্থিক সাহাৰ্যৰ পৰা ধৰি, চাকৰিৰ পৰা ধৰি, বেংক লোনৰ পৰা ধৰি অন্যান্য আঁচনি উল্লেখ কৰা আছে। সেই আঁচনিখন আমি এইটো সামাজিক মানে কি কৰিছোঁ, প্ৰচাৰ কৰিছোঁ, আৰু আমাৰ ভলণ্টিয়াৰসকলে, আমাৰ সদস্যসকলে সকলোৱে এই ক্ষেত্ৰত জ্ঞাত। গতিকে সেইটো মৰ্মে আমি কি কৰিলোঁ, চিফ ছেক্ৰেটাৰীলৈ যিখন চিঠি প্ৰেৰণ কৰা আছিলে সেইটো আমি দিছপুৰত গৈ চিঠিখন যেতিয়া আমি নাপালোঁ, তেওঁলোকে কিবা ৱেবছাইটটো বন্ধ হৈ থকা বুলি ক'লে, দিল্লীৰ পৰা আমি এই কাগজখন উলিয়ালোঁ। উলিয়াৰ পিছত আমি তেওঁলোকৰ ইনষ্ট্ৰাকশ্যন মৰ্মে 2021 চনৰ 1 ফেব্ৰুৱাৰী দিনাখন চিফ ছেক্ৰেটাৰীক আমি আবেদন কৰিছোঁ যে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা আমাক যিখন আঁচনি কাৰ্যকৰী কৰিবৰ কাৰণে ৰাজ্যিক কৰ্তৃপক্ষলৈ প্ৰেৰণ কৰা হৈছে, সেইখিনি কাৰ্যকৰী কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। দাবী জনোৱাৰ পিছত চিফ ছেক্ৰেটাৰীয়ে আমাক নিমন্ত্ৰণী পত্ৰ এখন ইছ্যু কৰি দিলে, এইখন যে চিফ ছেক্ৰেটাৰীয়ে নৰ্থ ইষ্টৰ প্ৰেচিডেণ্ট ছেক্ৰেটাৰীক এড্ৰেছ কৰি এইখন চিঠি তেওঁলোকে আমাক নিমন্ত্ৰণ কৰি প্ৰেৰণ কৰি পঠিয়ালে। এইটো মতে 16 ফেব্ৰুৱাৰী দিনাখন 2021 চনত আমি তেওঁলোকৰ লগত বৈঠক বহিছোঁ। প্ৰায় 6 জনীয়া সজাতি দল লৈ আমি উপস্থিত হৈছোঁ এণ্টায়াৰ নৰ্থ ইষ্টৰ। তাৰপিছতে তাতে কমিশ্যনাৰ এণ্ড ছেক্ৰেটাৰী জি ডি ত্ৰিপাঠী, তেখেতে আমাৰ বৈঠকত উপস্থিত থাকি, ষ্টাফ হৈ থাকি আমাক কিছুমান ঘোষণা কৰিছিল যে প্ৰতি ভলণ্টিয়াৰক 2 লাখকৈ আৰ্থিক সাহাৰ্য এককালীন আগবঢ়োৱা, আৰু আন্তঃৰাজ্য যিবিলাক সীমা সমস্যা বিবাদবিলাক থাকে সেইবিলাক সমাধান কৰাৰ কাৰণে প্ৰশিক্ষিত ভলণ্টিয়াৰ হিচাপে এছ এছ বি ভলণ্টিয়াৰৰ মানুহখিনিক আন্তঃৰাজ্য শান্তি বজাই ৰখাৰ কাৰণে আমাক কামত নিয়োগ কৰাৰ কথা ঘোষণা কৰা হৈছিল। লগতে যিবিলাক মানুহৰ মানে বাসগৃহ অৱস্থা বেয়া, তেওঁলোকক বাসগৃহ নিৰ্মাণ কৰি দিয়া, আৰু অন্যান্য চাকৰি ক্ষেত্ৰতো অগ্ৰাধিকাৰ ভিত্তিত ৰাজ্যিক চৰকাৰৰ ফালৰ পৰা আমাক মকৰল কৰাৰ কথা উল্লেখ কৰা হৈছিল। কিন্তু তাৰপিছত আমি যেতিয়া জি ডি ত্ৰিপাঠী ছাৰ ট্ৰেন্সফাৰ হৈ গ'ল, ট্ৰেন্সফাৰ হৈ যোৱাৰ পিছত আমি মুখ্যমন্ত্ৰী মহোদয়ৰ ওচৰত যাব লগা হ'ল, যিহেতু পি এ অফিচৰ পৰা, চিফ মিনিষ্টাৰ যিটো চি এম ব্লকৰ অফিচৰ পৰা, মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ পৰা আমাক ক'লে যে আপোনালোকে এতিয়া ফাণ্ডটো ৰিলিজ কৰাবৰ কাৰণে, চেংচন কৰাবৰ কাৰণে মুখ্যমন্ত্ৰীক আপোনালোকে সাক্ষাৎ কৰক। তেতিয়া মুখ্যমন্ত্ৰীক প্ৰিন্সিপাল প্ৰাইভেট ছেক্ৰেটাৰীৰ জৰিয়তে, ত্ৰৌদা প্ৰিন্সিপাল প্ৰাইভেট ছেক্ৰেটাৰী চিফ মিনিষ্টাৰলৈ আমি এপইণ্টমেণ্টৰ কাৰণে আবেদন কৰিলোঁ। আবেদন কৰাৰ পিছত মুখ্যমন্ত্ৰী আজিলৈকে আমাক সাক্ষাৎকাৰ দিয়া নাই এইটো বিষয় সম্পৰ্কত। তেনে ক্ষেত্ৰত হওক, সিদিনাখন আমাৰ অল ইণ্ডিয়া কমিটিৰ নিমন্ত্ৰণ কৰ্মে দিল্লীত গৈ এইখন মই গৃহমন্ত্ৰী আৰু প্ৰধানমন্ত্ৰী, ইয়াত উল্লেখ কৰা আছিলে আমাৰ সীমা সুৰক্ষাৰ কথা, বিশেষকৈ চাইনা, বাংলাদেশ, ভূটান, বাৰ্মা এইবিলাক উল্লেখ কৰি পিনি আমি মেমৰেণ্ডাম দিয়া হৈছে। দিয়াৰ পিছত 17 তাৰিখ মৰ্ণিং 10:30 বজাত পি এম অ' মানে প্ৰাইম মিনিষ্টাৰ অফিচৰ পৰা ফোন কল আহিলে, তাৰ আগতে মেছেজ পঠিয়াইছে, আৰু সেই মেছেজটো আমি লিংক নম্বৰৰ মতে যিটো ৰিপ্লাই পাইছোঁ সেইটো আমি ৰাজহুৱা কৰিছোঁ, শ্বেয়াৰ কৰিছোঁ, আৰু আমি সংবাদ মাধ্যমৰ আমাৰ প্ৰতিনিধিসকলকো, সংবাদদাতাসকলকো আমি এইটো দিয়াৰ ব্যৱস্থা কৰিম। তাৰপিছত এতিয়া কৰিব লাগে, আমাৰ কথা হ'ল কি,
কেন্দ্রৰ বস্তু কেন্দ্রই দায়িত্ব লব লাগে। তেওঁলোকে ৰাজ্যলৈ ঠেলি পঠিয়াইছে, 17খন ৰাজ্যলৈ তেওঁলোকে পি এম অফিচৰ পৰা মোক যিজন পি এ ফোন কৰিছে, লেডিজ মহিলাগৰাকী, তেওঁ কৈছে যে যে আপোনালোকৰ গোটেই যিবিলাক শিকায়ত দৰ্জ কৰা হৈছে, যিবিলাক কমপ্লেইন আপোনালোকে দাখিল কৰিছে, সেইবিলাক গৃহ মন্ত্ৰালয়ত সম্পূৰ্ণৰূপে প্ৰক্ৰিয়া কৰা হৈছে, ছিষ্টেমেটিকেলি গোটেইটো প্ৰচেছ কৰা হৈ গৈছে। আপুনি কিমান সুখী, মই কৈছোঁ ভেৰি গুড। কিন্তু এই ক্ষেত্ৰত এতিয়া ৰাজ্যবিলাকলৈ যে দিছে, কৰ্তৃত্বটো প্ৰদান কৰিছে, এইটো সম্পৰ্কত আমাৰ এতিয়া এছ এছ বি ভলণ্টিয়াৰ এছ'চিয়েশ্যন অল ইণ্ডিয়াৰ পৰা আৰম্ভ কৰি নৰ্থ ইষ্ট বা আছাম, আমাৰ ভলণ্টিয়াৰসকলে কি মতামত আগবঢ়ায় সেইটো আমি ৰাজহুৱা সভাৰ জৰিয়তে ৰাইজৰ পৰা মতামত লৈ পৰৱৰ্তী কাৰ্যসূচী আমি হাতত ল'বৰ কাৰণে ব্যৱস্থা কৰিম। গতিকে আপোনালোকৰ আজি উপস্থিত থকাৰ কাৰণে মই অশেষ আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ইয়াত আমি পৰৱৰ্তী বিশেষ আমাৰ কৰিবলগীয়া নাই। যদি চৰকাৰে আমাৰ দাবীসমূহ এই অহা মাৰ্চ মাহৰ ভিতৰত যদি কাৰ্যকৰী কৰাৰ কোনো কাৰ্যকৰী ব্যৱস্থা নলয়, তেতিয়াহ'লে আমি অল ইণ্ডিয়া লেভেলত, নৰ্থ ইষ্ট লেভেলত, আছামৰ লেভেলত বিভিন্ন পৰ্যায়ত আলোচনা কৰি পৰৱৰ্তী কাৰ্যসূচী, যেনেকৈ আমি পথ অৱৰোধ, পদযাত্ৰা, ৰেল অৱৰোধ, বিভিন্ন কাৰ্যসূচী ল'বলৈ বাধ্য হ'বলগীয়া হ'ব পাৰে। সেইকাৰণে আজি এই সংবাদ মাধ্যমৰ জৰিয়তে এইটো মানে সামাজিকীকৰণ কৰি দিছোঁ, ছ'চিয়েলাইজ কৰি দিছোঁ যে সকলোৱে জ্ঞাত হওক। আৰু আজি আমাৰ সদস্যসকলে বিভিন্ন কাৰণত যোগাযোগৰ পৰা বঞ্চিত হৈ আছে। আজি সংবাদমেলৰ উদ্দেশ্যটো এইটোৱেই যে আমাৰ বৰ্তমান সংগঠনটোৰ যিখিনি আন্দোলনৰ পদক্ষেপ, সেইখিনি কোনটো পৰ্যায় পাইছে আৰু ক'ত গৈ আছে। আৰু আপোনালোকে গম পাইছে, এটা গ্ৰুপে আমাৰ মাননীয় আদালতৰ জৰিয়তে সুপ্ৰিম কোৰ্টত ইতিমধ্যে কেছ চলি আছে। আমাৰ ফালৰ পৰা সেইটো ক্ষেত্ৰত ক'বলগীয়াটো এইটোৱে, আমি হয়তো জড়িত নহয় তাত। আমাৰ কথাটো হ'ল মাননীয় আদালতে যদিও ৰায় দিয়ে, আমাৰ পক্ষেই ৰায় দি আছে, হাইকোৰ্ট যিমানবিলাকে ৰায় দিছে আমাৰ পক্ষেই ৰায় দিছে, কিন্তু ৰায় দিয়াৰ পিছত মাননীয় আদালতেতো ফাইনেন্সিয়েল চেংচনটোতো নকৰে, চৰকাৰকহে অৰ্ডাৰটো দিয়ে। গতিকে আমি কৈছোঁ যে আইনীভাৱে আদালতত যিসকলে আমাৰ প্ৰাপ্যৰ কাৰণে, ন্যায্য প্ৰাপ্যৰ কাৰণে আদালতৰ বিচাৰত তেওঁলোকে সহায় লৈছে, সেইটো আমি ৱেলকাম কৰিছোঁ, স্বাগতম জনাইছোঁ। কাৰণ আমি আমাৰ মাজত কোনো তাত দ্বিভাৱ মানে দ্বিমত নাই, আমি সেই পক্ষত সেই ক্ষেত্ৰত আমি একমত। কিন্তু কথা হ'ল কি, আমাৰ মানুহবিলাকে এইটো জানিব লাগে যে মাননীয় আদালতে অৰ্ডাৰ এটা ইছ্যু কৰাৰ পিছত সেই অৰ্ডাৰটো আচলতে গভৰ্ণমেণ্টলৈ যায়গৈ, চৰকাৰলৈ যায়গৈ, চৰকাৰে সেইটো কাৰ্যকৰী কৰাৰ কাৰণে কোৰ্টৰ ফালৰ পৰা লিখি দিয়ে। সেইকাৰণে আমি কৈছোঁ যে মোটামুটি আমি ডাইৰেক্টলি চৰকাৰৰ ওচৰত আমি দাবী কৰি আছোঁ, চৰকাৰৰ লগত যোগাযোগ কৰি আছোঁ। গতিকে চৰকাৰে আমাক যাতে অহা 2023 চনৰ মাৰ্চ মাহৰ ভিতৰত আমাৰ সমস্যাখিনি সমাধান কৰি দিয়ে, সেইটোৰ কাৰণে আমাক চৰকাৰক বিনম্ৰ অনুৰোধ জনাইছোঁ আৰু দাবী জনাইছোঁ। বিশেষকৈ অসমৰ মুখ্যমন্ত্ৰী মাননীয় শ্ৰীযুত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰক আমি আজি এই সংবাদ মাধ্যমৰ জৰিয়তে যে আমাৰ সমস্যাবিলাকক তেখেতে গুৰুত্ব সহকাৰে লৈ বিহিত ব্যৱস্থা লৈ দিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। মোৰ ফালৰ পৰা আজি যিখিনি আজিৰ সংবাদমেলত দিবলগীয়া বক্তব্য সেইখিনি দাঙি ধৰিলোঁ। আৰু কোনোবাই যদি